আহিবাচোন এবাৰ কাষলৈ, এবাৰ আহিবাচোন কাষৰলে, বহিবা আহি মোৰ সেমেকা চোতালত। পাতিম আমি জীৱনৰ ইটো সিটো বহুতো কথা, আৰু পাতিম কিছু অব্যক্ত মনৰ গাথা। তাত থাকিব পূৰ্বৰ বহু আধৰুৱা স্মৃতি, আৰু কিছু মনে ভবা অব্যক্ত ব্যথা। জীৱনৰ ৰঙীন সময়বোৰৰ কিছু আউল লগা বিষম কথা বতৰা। একেলগে তোমাৰ সৈতে কৰিম বহুতো সুখ দুখৰ এক আলোচনা। সকলোবোৰ কম মই তোমাক, দিবানে তুমি মোক প্ৰতিটো কথাৰ সঁহাৰি? দিবানে বাৰু আনি আউল লগা কথাবোৰৰ সঠিক উত্তৰবোৰ বিচাৰি? তোমাৰ মুখেৰে উত্তৰবোৰ পামনে শুনি? নে আহিবা নেকি অতীতৰ ভুলবোৰৰ ক্ষমা বিচাৰি? মাথো এবাৰ আহিবা মোৰ কাষৰলে, সপোনবোৰ এবাৰ আকৌ সজাই ল'বলে। ধুনীয়া নিশা আকাশলৈ চাই সপোনবোৰ পুনৰ গাঁঠিম একে ডালমালাতে। জোৰ কৰি কাকো নিজৰ কৰি ল'ব নোৱাৰোঁ, থাকিবলগীয়াজন যিয়ে পৰিস্থিতি নহওক থাকে সদায় কাষত। নিজে নিজকে বুজোৱাৰ পিছত ভালেখিনি শান্তি পোৱা যায়, তথাপিও যেন সপোনবোৰ কেতিয়াবা আধা হৈয়ে থাকি যায়। আহিবাচোন এবাৰ কাষৰলৈ, সঠিক উত্তৰ বিচাৰি, খুলি ক'ম তোমাক সকলো কথা বিৱৰি। সপোনৰ দুৱাৰদলিত মই তোমাক পাহৰিব নোৱাৰিম, পহৰাৰ চেষ্টাও নকৰোঁ, কাৰণ মনত ৰাখিব বিচাৰোঁ তোমাক প্ৰতি পল। এৰি থৈচোন চবেই গুচি যায়, থাকিম বুলি সদায় সকলোৱে কয়, তথাপি সপোনবোৰ কেতিয়াবা সপোন হৈ থাকি যায়। আহিবাচোন এবাৰ কাষৰলৈ, সপোনবোৰ পুনৰ সজাবলৈ।